কোভিড হলে মানে কি হয় মই তো নিজৰ নিজৰ হেইটো মই নিজে মই ডেঞ্জাৰ নাইলো লগতে মোৰ শেয়াৰ বিলাক তো হেৰি বিলাক বাকি বিলাক হেৰি কৰিলো ন এই কাৰণে মানে গিভ আপ কৰি দিলো মানে যোৱাবাৰ মোৰ কুম্ভ কফ এটা হৈছিলে কুম্ভ কফ বুলি কয় কুম্ভ কফটো মানে কি হয় হাই অল্টিটিউড থাকিলে মানে ড্ৰাই এয়াৰ হলে মানে এনেকুৱা হয় মানে কথা ক'ব নোৱাৰি ৰাতি শুব নোৱাৰি গোটেই দিনে ৰাতি মানে কাঁহি থাকে মানে গোটেই এনাৰ্জিবিলাক ড্ৰেইনত কৰে তাৰমানে মই ৰিচাৰ্চ কৰি যোৱাবাৰ পালোঁ যে মানে হেৰি মানে মোৰ মই যদি উশাহ লওঁ ন মুখেৰে মানে বেছি লওঁ মুখেৰে বেছি ল'লে এয়াৰটো বেছি আহিছে যায় মই যোৱাবাৰ মেৰ পৰা মানে এই ব্ৰেইনক ট্ৰেইন কৰিবৰ কাৰণে মই মানে ৰাতি শুতে হেৰি লগাই থৈ দিওঁ মানে টেপ লগাই থৈ দিওঁ ওকে সেইটো কামত আহিছে এবাৰ মানে মানে সেইটো ওলাই দিলো মানে অলৰেডি মানে ব্ৰেইনত প্ৰগ্ৰেম টাইপ হৈ গৈছিল মুখখনৰ নাকটি সেইটোৱে হেল্প কৰিছে এবাৰ এই মানে মোৰ কি হ'ল মানে তাৰ আগতে মই পানী চানি অলপ ভালকৈ খাই লওঁ মানে হেৰি কৰি মানে মাছটো বেছি ওলাই থৈ দিলে মানে যেতিয়া মই হেৰি কৰিলোঁ লগাইছো মোৰ উশাহটো মানে কোনোবাই মানে যেনে কাপোৰ লৈ পেলাই সোপা মাৰি ধৰিছে এনেকুৱা হৈ গ'ল মই কি কৰোঁ কি নকৰোঁ মানে তাৰপিছত আকৌ খুলি মানে চেপাটো গৈ হেৰি কৰিলোঁ তাৰপিছত মানে কি ক'লে ফ্ৰ'জেন হ'লে নি মানে তিনিটাই লাগি মেলি মানে বস্তুটো ওলাব পাৰিলোঁ আৰু এটা মানে ভাল পেচাত মানে তাৰমানে হেৰি কৰি উশাহ লৈ থাকোঁ যে এই উশাহৰ পানীবিলাক লাহে লাহে হেৰি হৈ যায় মোৰ যদি চামিত ফটো চাই এইখিনিত চাবচোন এটা বৰফৰ এটা টুকুৰ এটা হৈ গৈছে মানে এই উশাহটোৰ মানে এই ভাৱটো ভাবি দি তাৰপিছত আৰু হেৰি কৰিব পাৰিলোঁ তাৰপিছত অলপ দূৰ গ'লোঁ গৈ পেলাই মই যোৱাবাৰ যাৰ লগত ক্লাইম কৰিছিলোঁ তেওঁ আহিছিল হেৰি নাইনটিনত আহিছিলে তেওঁৰ লগত আছিলে এজন ঢুকাইছিল তেওঁৰ ডেড বডিটো এতিয়াও মানে হেৰি ভৰি লাগিছে বুলি হেৰি মানে অলমষ্ট ভৰি লাগিছে আৰু মই এই কাহিনীটো জানো ন এই বস্তুটো মানে এক ডেড বডিটো এনেকে আছে কাপোৰবিলাক অলপ থাকিব নহয় কাপোৰ মানুহটো একদম শুই থকাৰ নিচিনা আছে নকৰে জেনেৰেলি তাৰ পৰা বিৰাট ডাঙৰ মানুহ চাৰ্ভাইভ কৰা টান তাৰমানে কাপোৰ বিলাক অলপ হেৰি হৈছে ডিচকালাৰ টাইপৰ হৈছে কিন্তু মানুহটো মানে এনেকুৱা লাগে মানে ৰেষ্ট কৰি আছে উঠি আহিব তাৰমানে তাৰপিছত মোৰ মানে অলপ প্ৰথমতে বেয়া লাগিছে তাৰপিছত পিছে যাওঁতে সিমান এটা হেৰি হোৱা নাই কাৰণ মোৰ টাৰ্গেটটো হেৰি টাৰ্গেট হেৰি আছে কিন্তু যেতিয়া ওপৰ পাইছোঁ লগালগ মানে অলপ ভাল লাগিছে তাৰপিছত লগালগ সেই কথাটো মনত পৰিছে আৰু পিছে অলপ ইনডাইৰেক্টলি মটিভেশ্যন টাইপো কাম দিছে নহ'লে মই যদি ঘূৰি নাহোঁ একে একে অৱস্থা হ'ব অলপ হেৰি হৈছে তাৰপিছত সেইটো ইনডাইৰেক্টলি অলপ মানে হেৰি কৰিছে মানে মটিভেশ্যনৰ কাম কৰিছে কিন্তু আহোঁতে বিৰাট বেয়া লাগিছে তাৰমানে অলপ বহুত থাকে ন হেৰিটো বেয়া লাগিছে আছে বহুত দেখা নাই কিন্তু এই আৰু মই জানো লেটেষ্ট আৰু জানো মই সেই মানুহজনৰ হেৰিটো তাৰমানে হিষ্ট্ৰিটো আহোঁতে বেয়া লাগিছে তাৰমানে মই এই সেইদিনা ৰাতিও মানে ভালকৈ হেৰি শুব পৰা নাই তাৰমানে এই বস্তুটো মনত আহি আছে তেতিয়া লাহে লাহে পিছে হেৰি হ'ল কেইদিন লাগে তলৰ পৰা তলৰ পৰা মানে হেৰি হয় প্ৰচেছটো মানে কেনেকুৱা হয় কাঠমাণ্ডুৰ পৰা আহিলোঁ হেৰিলৈ লুকলা বুলি কয় লুকলাৰ পৰা তাৰ পৰা আঠদিন লাগে বেছ কেম্পলৈ ট্ৰেক কৰিব বেছ কেম্পত যাই পেলাই দুই তিনিদিন ৰেষ্ট লয় তাৰ নেক্সট ফেজটো ৰটেশ্যন বুলি কয় ৰটেশ্যনটো কি হয় বেছ কেম্পলৈ প্ৰায় 5,300 মিটাৰ হেৰি হাইট হয় তালৈ সেইটো লাহে লাহে মানে হেৰি হৈ যায় এডজাষ্ট হৈ যায়
কিন্তু বেস কেমৰ ওপৰত মানে সৃষ্টি হৈ যায় তাৰমানে সেইটো ৰোটেশ্যন বুলি কয় মানে সেইটো মানে বেছি কম অক্সিজেন আৰু হেৰি কৰা প্ৰথমটো ৰোটেশ্যন ওৱানটো কি হয় বেচ কেম্পৰ ওপৰত চাৰিটা কেম্প আছে প্ৰথম ৰোটেশ্যন ওৱানটোত মানে কেম্প ওৱানলৈ কেম্প ওৱান সেইটো কুম্ভুৱা স্থল বুলি কয় কুম্ভুৱা স্থলটো হৈছে মানে মোষ্ট ডেঞ্জাৰাছ হেৰি মোৰ ফেচবুকত গৈ মই কিছুমান ভিডিঅ' দিয়া থাকে এনেকৈ ডাঙৰ ডাঙৰ বৰফৰ টুকুৰা কিছুমান তিনি চাৰিতলা বিল্ডিং তাৰ হেৰি